Namaskar, live hour hoite studio, moi Priyanka. Namaskar, apuni sai ase live hour, moi Jayanta Madhav Goswami, aru live hour at arambhonide jonao, jordar gotit choli ase APSC kelengkari todonto. APSC kelengkari taji ei akashi duara greptar or sambhabona ase, aru itimodde nilambito hoise ACS akashi duara, dhon di sakuri duar obhijogot aji punor akashi duara tolob korise SIT. CID hajir hole akashi duara greptar korar sambhabona ase. Akaki Dora Catbull Bisprok to Top Purulahese. Bokro Potere Sakuri Loi Kunuak of Drisha Hokti Babe, Dreptar of Rahari Asil Akaki Dora. APSC Hodosho Bohonto Dole Koratu Dar Husil, Akaki Dora Biodata. Akaki Dora Purikar Bohit Borhadia Husil, Duke of Beach Number. Bottoman Jurhato Rotirito Paito Hisape Kormoroto, Akaki Dora, Hatash November of SIT Honoka to post it Husil, Akaki. Arkadi Night, Zerakuri, Akaki Dora Jabolodia Husil. 2015 চনত সাকুরি যোগদান কৰিছিল এই গৰাকী বিষয়াই জৰহাটৰ অতিৰিক্ত আয়ুক্ত পদত অধিষ্ঠিত হৈছিল আকাশী দুৱৰা জোৰদাৰ গতি চলি আছে এপিএসসিৰ নিযুক্তি কেলেংকাৰীৰ তদন্ত এপিএসসিৰ কেলেংকাৰীত আজিয়েই আকাশী দুৱৰাক গ্ৰেপ্তাৰৰ পূৰ্ণ সম্ভাৱনা আছে আৰু ইতিমধ্যে নিলম্বন কৰা হৈছে এচিএস আকাশী দুৱৰাক ধন দি সাকুৰি লোৱাৰ অভিযোগত আজি পুনৰ আকাশী দুৱৰাক তলব কৰিছে এছআইটি ইতিমধ্যে এপিএসসি কেলেংকাৰীৰ চাৰিজনক নিলম্বন কৰা হৈছে এচিএস ধ্ৰুবজ্যোতি হাতিবৰুৱা আকাশী দুৱৰাক নিলম্বন কৰা হৈছে ধীৰাজ কুমাৰ জৈনক নিলম্বন কৰা হৈছে নিলম্বন হৈছে এপিএস হিতেশ মজুমদাৰ পুনৰ জনাইছে এপিএসসি কেলেংকাৰীৰ চাৰিজনক ইতিমধ্যে নিলম্বন কৰা হৈছে এচিএস ধ্ৰুবজ্যোতি হাতিবৰুৱা আকাশী দুৱৰাক ধীৰাজ কুমাৰ জৈনক নিলম্বন কৰা হৈছে আৰু এপিএস হিতেশ মজুমদাৰকো কৰা হৈছে নিলম্বন তিনিজনক গ্ৰেপ্তাৰ চাৰিজনক নিলম্বন আজি আকাশী দুৱৰাক গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে ইয়াৰ লগে লগে সারিজনক গ্ৰেপ্তাৰ কৰা হ'ব যদি আকাশী দুৱৰাক আজি গ্ৰেপ্তাৰ কৰা হয় বাকি সকলৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে কিয়াও হ'ব লক্ষণীয় কাৰণ বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদনত সকলোৰে বিৰুদ্ধে সম ব্যৱস্থা গ্ৰহণ কৰাৰ পৰামৰ্শ আগবঢ়োৱা হৈছে আজি দিনটো যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব আৰু কি সঞ্চালক প্ৰধান জিপি সিংহে কৈছে অতি শীঘ্ৰে তদন্ত প্ৰক্ৰিয়া সমাপন কৰা হ'ব চাৰ্জশ্বীট প্ৰস্তুত কৰা হ'ব শক্তিশালী চাৰ্জশ্বীট প্ৰস্তুত কৰাৰ বাবে ইতিমধ্যে জৌজা চলাইছে আৰক্ষীয়ে সেই ইংগিত ইতিমধ্যে জিপি সিংহে প্ৰদান কৰিছে চাৰিজনক নিলম্বন কৰা হৈছে এই চাৰিজনৰ নাম আমি পুনৰ উল্লেখ কৰিছো এচিএছ ধ্ৰুবজ্যোতি হাতিবৰুৱা আকাশী দুৱৰা যাক নিলম্বন কৰা হৈছে ধীৰাজ কুমাৰ জৈন আৰু এপিএস হিতেশ মজুমদাৰ এই চাৰি গৰাকীক নিলম্বন কৰা হৈছে আজি আকাশী দুৱৰাক গ্ৰেপ্তাৰৰ সম্ভাৱনা আজি আদালতত হাজিৰ হ'ব লাগিব এপিএস সুকন্যা দাস আৰু এচিএস ধীৰাজ কুমাৰ জৈন এচিএস ধীৰাজ কুমাৰ জৈনক ইতিমধ্যে নিলম্বন কৰা হৈছে গুৱাহাটী ক্ৰাইম ব্ৰাঞ্চৰ এডিচিপি সুকন্যা দাস এপিএস সুকন্যা দাসৰ আঠখন বহি লাভ কৰিছিল সুকন্যা দাসৰ দুখন বহি জাল বুলি প্ৰমাণিত হৈছে আৰু ইয়াৰ পূৰ্বে এচিএস আকাশী দুৱৰা আৰু ত্ৰিদীপ ৰয়ক দিনজোৰা জেৰাৰ অন্তত যাবলৈ দিয়া হৈছিল আনহাতে ন্যায়িক জিম্মাত আছে এপিএস ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰ 34 অভিযুক্ত যার তালিকা আমি আপোনাক জনায় আহিছো এই 34 অভিযুক্তৰ 3 জনক গ্ৰেপ্তাৰ কৰা হৈছে 4 জনক নিলম্বন কৰা হৈছে ধ্ৰুবজ্যোতি হাতিবৰুৱা এচিএস নিলম্বন হৈছে ত্ৰিদীপ ৰয় এচিএস আকাশী দুৱৰা নিলম্বন হৈছে আজি গ্ৰেপ্তাৰৰ সম্ভাৱনা বিক্ৰমাদিত্য বৰা ধীৰাজ কুমাৰ জৈন আজি এছআইটি হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে দীপাংকৰ দত্ত লহকৰ এপিএস নবনীতা শর্মা এপিএস কল্যাণ কুমাৰ দাস এপিএস ফারুক আহমেদ এপিএস কুলদীপ ভট্টাচাৰ্য APS Niranjan Gogoi, APS Nitumani Das, APS Pushkal Gogoi, Duniti Grosta Utpal Pushkal Gogoi, APS Sukanya Das, APS Gormi Timumpi, APS Omitra Sodhuri, APS Okhima Kolita, APS Rakesh Das, Itimote Greptar Kora Hoise, Hohokari Niyog Bikhoya, Guwahati Bharaghor Pora Greptar Kora Hoise, Shahjahan Sarkar, Nyayik Jimmaloi Preran Kora Hoise. অনল জ্যোতি দাস এপিএস ঋতুরাজ ডলে এপিএস জগদীশ ব্রহ্ম এপিএস হিতেশ মজুমদার এপিএস নিলম্বন করা হয়েছে অশ্বর্য জীবন বড়ুয়া ইতিমধ্যে ন্যায়িক জিম্মালয় প্রেরণ করা হয়েছে আর আজি দিনটোৰ গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছো আজি আকাশী দুৱৰাক গ্ৰেপ্তাৰৰ পূৰ্ণ মাত্ৰাৰ সম্ভাৱনা আছে ইতিমধ্যে নিলম্বিত হৈছে এচিএস আকাশী দুৱৰা ধন দি সাকুৰি লোৱাৰ অভিযোগত আজি পুনৰ আকাশী দুৱৰাক তলব কৰিছে এছআইটিয়ে চিআইডিত হাজিৰ হলে আকাশীক গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে এইগৰাকী আকাশী দুৱৰাই 2013 বৰ্ষৰ পৰীক্ষাত মেইনছ উত্তীৰ্ণ নোহোৱাকৈ এচিএস বিষয়া হৈছে
টেবুলেশন সিটত 220 নম্বৰ বঢ়াই দিয়া হৈছিল আকাশী দুৱাৰৰ বহু বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে কেহুতিয়া কৈ জেৰাৰ পিছত আৰু কিছু তথ্য লাভ কৰা হৈছে বক্ৰ পথৰে চাকৰিলৈ কোনো এক অদৃশ্য শক্তিৰ বাবে গ্ৰেপ্তাৰৰ পৰা আজি ইমান দিনে হাৰি আছিল সকলো তথ্য প্ৰমাণ থকাৰ পিছত 2016 চনৰ পৰাই 8 বছৰ ধৰি গ্ৰেপ্তাৰৰ পৰা এনেদৰে ৰক্ষা পৰি আছিল বা ৰক্ষণাবেক্ষণ দিয়া হৈছিল এই 34 গৰাকী বিষয়ক ৰক্ষণাবেক্ষণ দিয়াৰ গুৰুতৰ অভিযোগ আছিল চৰকাৰৰ বিৰুদ্ধে আৰু তাৰ পিছতে ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে চৰকাৰে এছআইটি গঠন কৰে আৰু সেই এছআইটি বৃহৎ অভিযান চলি আছে যি অভিযানত এতিয়া পাল পৰিছে এই 34 গৰাকী দুৰ্নীতিগ্ৰস্ত ৰাজপত্ৰিত বিষয়া যি বক্ৰ পথেৰে চাকৰি লৈছিল লাখ লাখ টকাৰ বিনিময়ত ৰাকেশ পালৰ চাকৰিৰ বজাৰৰ পৰা ক্ৰয় কৰিছিলে পিএছচিৰ চাকৰি আকাশী দুৱাৰৰ পৰীক্ষাৰ বহীত আমি পুনৰ জনাইছো 220 নম্বৰ বঢ়াই দিয়া হৈছে বসন্ত দলে ঘৰত বায়ডাটা উদ্ধাৰ কৰা হৈছে যোৱা 27 নৱেম্বৰ মঙলবাৰৰ দিনটো ডেনজুৰা জেৰা চলোৱাৰ অন্তত যাবলৈ দিয়া হৈছে আজি পুনৰ তলব কৰা হৈছে সমন দিয়া হৈছে আকাশী দুৱাৰক চাকৰিৰ পৰা নিলম্বন কৰা হৈছে আজি গ্ৰেপ্তাৰ কৰা হ'ব পাৰে আকাশী দুৱাৰক আৰু চাৰিজনক নিলম্বন কৰা হৈছে ডাঙৰ খবৰ আমি জনাইছো এপিএছচি নিযুক্তি কেলেংকাৰী চাৰিজনক নিলম্বন কৰা হৈছে ধ্ৰুৱজ্যোতি হাতীবৰুৱাক নিলম্বন কৰা হৈছে এচিএছ বিষয়া আকাশী দুৱাৰাক ইতিমধ্যে নিলম্বনৰ খবৰ আমি জনাইছো ধীৰাজ কুমাৰ জৈন আজি এছআইটিত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে ধীৰাজ কুমাৰ জৈনকো নিলম্বন লগতে এপিএছচি হিতেশ মজুমদাৰকো নিলম্বন কৰা হৈছে অতীত সাংবাদিক বীৰেণ সিং কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছো বীৰেণ সিং এই মুহূৰ্তৰ ডাঙৰ খবৰ যে চাৰিজনক গ্ৰেপ্তাৰ ইতিমধ্যে আমি এই খবৰ জনাইছো আপুনি আমাক জনাইছে পূৰ্বৰ বুলেটিনত কিন্তু তাতোকৈ ডাঙৰ খবৰ যে আকাশী দুৱাৰাক আজি গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে নিশ্চয় জয়ন্ত যে দেখা পোৱা গৈছিল যে আকাশী দুৱাৰাক ইতিমধ্যে আচলতে ৰাজ্য চৰকাৰে তেওঁ যি পদত আছিল সেই পদৰ পৰা নিলম্বন কৰিছে আৰু দেখা পোৱা গৈছিল যে তেওঁ দুদিন পূৰ্বে এছ আই টিৰ সন্মুখত তেওঁ হাজিৰ হৈছিল আৰু দিনজোৰা জেৰাৰ তেওঁ সন্মুখীন হৈছিল আৰু তেখেতৰ যি বহীত 220 নম্বৰ যি বহাই দিয়া হৈছিল সেই সম্পৰ্কত তেওঁক যথেষ্ট আচলতে প্ৰশ্ন সন্মুখীন হৈছিল এছ আই টিয়ে তেওঁক যথেষ্ট প্ৰশ্ন কৰিছিল আৰু দেখা পোৱা গৈছিল যে বসন্ত দলেৰ ঘৰত তেখেতৰ বায়'ডাটা পাইছিল আৰু বসন্ত দলেৰ জৰিয়তে আচলতে এগৰাকী আকাশী দুৱৰাই ৰাকেশ পালক লগ পাইছিল আৰু ৰাকেশ পালক বৃহৎ ধনৰ আচলতে লেনদেনৰ বিনিময়ত এগৰাকী আকাশী দুৱৰাই সেই 2013 বৰ্ষত নিযুক্তি লাভ কৰিছিল আৰু 2013 বৰ্ষত যেতিয়া নিযুক্তি তেওঁ পৰীক্ষাত বহিছিল আৰু 2015 তেওঁ নিযুক্তি পাইছিল আৰু 2015 চনৰ পৰা তেওঁ এতিয়ালৈকে আৰু 2016 চনত তেওঁ যি জালিয়াতিৰে যে চাকৰি লৈছিল সেই কথা স্পষ্ট হৈছিল সেই সময়তে কিন্তু কাৰোবাৰ আশীৰ্বাদত আচলতে 2016 চনৰ পৰা এই মুহূৰ্তলৈকে তেওঁ চাকৰিত আছিল যোৱাকালিলৈকে যিহেতু এতিয়া নিলম্বন কৰা হৈছে তেওঁৰ গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আজি এছ আই টিৰ সন্মুখত হাজিৰ হ'লে তেওঁ গ্ৰেপ্তাৰ হ'ব আৰু দেখা পোৱা গৈছে অন্যহাতে যিগৰাকী এপিএছচি সুকন্যা দাস তেওঁ কিছু সময়ৰ পাছত ইয়াত হাজিৰ হ'ব বুলি আমি তথ্য লাভ কৰিছোঁ ধীৰাজ কুমাৰ জৈনো ইতিমধ্যে তেখেতক নিলম্বন কৰাইছে তেখেতো আজি হাজিৰ হ'ব এইসকল বিষয়াক আজি আচলতে এছ আই টিয়ে গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু সকলোখিনি ব্যৱস্থা হৈ গৈছে এছ আই টিৰ চৰকাৰে যিহেতু তেওঁলোকক নিলম্বন কৰিছে আৰু চৰকাৰৰ ফালৰ পৰা যিহেতু সেউজ সংকেত দি থোৱা হৈছে যে যিসকল অভিযুক্ত ৰাজপত্ৰিত বিষয়া আছিল তেখেতসকলক গ্ৰেপ্তাৰ কৰাৰ যদি সকলোখিনি তথ্য এছ আই টিৰ হাতত মজুত আছে তেন্তে তেওঁলোকক শীঘ্ৰে গ্ৰেপ্তাৰ কৰি পুনৰ আকৌ জেৰা কৰাৰ বাবে আচলতে নিৰ্দেশ দিয়া হৈছে গতিকে আজিৰ দিনটোত এটা ডাঙৰ খবৰ যে আকাশী দুৱৰা এপিএছচি সুকন্যা দাস ধীৰাজ জৈনক গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে তেওঁলোক গ্ৰেপ্তাৰ হোৱাৰ পাছত আচলতে আৰু এখন এই বিসংগতিৰ আৰু এটা আচলতে নেক্সাছ আচলতে খোল খাব যে কেনেধৰণে কাৰ কাৰ জৰিয়তে এই ধনসমূহ তেওঁলোকে সেই সময়ত দিছিল ৰাকেশ পালৰ কোনটো কাৰ্যালয়ত বহি তেওঁলোকে পৰীক্ষা দিছিল কিয়নো দেখা পোৱা গৈছে যে যিগৰাকী সুকন্যা দাস তেওঁৰ দুখন বহি অতিৰিক্তভাৱে পোৱা গৈছে যিগৰাকী ৰাকেশ দাস ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে তেখেতে ইতিমধ্যে সেই এজেণ্টসকলৰ বহুজনকে গ্ৰেপ্তাৰ কৰা হ'ল আনকি যি নৱকুমাৰ পাতিৰি নামৰ অভিযন্তাই 10 লাখ টকা লৈছিল সেই 10 লাখ টকাসহ অভিযান চলোৱা হৈছিল বা 10 লাখ টকা উদ্ধাৰ কৰা হৈছিল ডিব্ৰুগড়ত গতিকে তাৰ পৰাই সূত্ৰপাত হৈছিল তাৰ পৰাই সেই কলা অধ্যায় ফাদিল হৈছিল অংকুমিতা গগৈ উন্মোচিত কৰিছিল এই কলা অধ্যায় আৰু তাৰ পিছত পশু চিকিৎসকৰ পৰা আৰম্ভ কৰি অভিযন্তালৈ কিমান এজেণ্ট আছিল ধন সংগ্ৰহৰ গুৱাহাটীৰ স্বচ্ছংগ বিহাৰ পৰ্যন্ত বিতৰ্কৰ মাজত সোমাই পৰিছিল আনকি ৰাজেশ পাল ৰাকেশ পালৰ ভাতৃ ৰাজেশ পালৰ যি ছপাশাল তাতেই যি জাল বহি প্ৰস্তুত কৰা হৈছিল কিন্তু ৰাজেশ পালক আজি পৰ্যন্ত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নহ'ল বীৰেণ সিং
নিশ্চয়কৈ যে সেই সময়ত যিখন আচলতে জাল পাতিছিল ৰাকেশ পালে যে কেৱল এখন হাতে যেনেকৈ টকা দিয়ে আৰু আনখন হাতে যেনেধৰণে আমি আচলতে খাদ্য সামগ্ৰী ক্ৰয় কৰোঁ যে এখন হাতে পইচা দিয়ে আৰু এখন হাতে চাকৰি নিযুক্তি পত্ৰ সেই সময়ত যি ধৰণে আচলতে দিয়া হৈছিল আৰু তাৰ বাবে অংকুমিতা গগৈ তেওঁ এটা গোচৰ ৰুজু কৰিছিল ডিব্ৰুগড়ত আৰু গোচৰ ৰুজু কৰাৰ পাছতেই এজন এজনকৈ যেতিয়া বিষয়া বা ৰাজপতিত বিষয়া বা যি APSC সদস্য যেতিয়া গ্ৰেপ্তাৰ হ'ল তেতিয়াই সেই সকলোখিনি কথা পোহৰলৈ আহিছিল যে কেনেধৰণে এক বৃহৎ কেলেংকাৰী সংঘটিত হৈছিল অসম লোকসেৱা আয়োগত গতিকে এই কথাখিনি এতিয়া স্পষ্ট যে আৰু সেই সময়ত আৰু এটা কথা এই মুহূৰ্তত ক'ব খুজিম যে সেই সময়তে DSP ৰেংকত থকা আন এগৰাকী ৰাকেশ গুপ্তা বুলি আজি পৰ্যন্ত তেওঁ কিন্তু এক্সপণ্ডিং হৈ থাকিল তেওঁ এই মুহূৰ্তলৈকে কিন্তু তেওঁক তদন্তকাৰী বিষয়া হওক বা SIT তেওঁক কেনেধৰণে বিচাৰিব সেইটোও এটা অৱশ্যে গুৰুত্বপূৰ্ণ বিষয় হ'ব কাৰণ আজিলৈকে তেওঁ গ্ৰেপ্তাৰ নহ'ল কাৰো জেৰাৰ সন্মুখীন নহ'ল সেইগৰাকী ৰাকেশ গুপ্তা DSP পৰ্যায়ত আছিল তেওঁ গ্ৰেপ্তাৰৰ উমান পাই আছিলে পলায়ন কৰিছিল কিন্তু সেই 2016ৰ পৰা এই মুহূৰ্তলৈকে কিন্তু তেওঁ বৰ্তমান পলাতক হৈ থাকিল গতিকে সেইটো এটা অতি গুৰুত্বপূৰ্ণ হ'ব যে SIT তেওঁৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে তেওঁ এজন বহিৰাজ্যৰ লোক আছিল আচলতে তেওঁ আহি ইয়াত কেনেধৰণৰ পৰীক্ষাত বহিছিল কাৰ জৰিয়তে ধনৰ লেনদেন কৰি চাকৰি লৈছিল গতিকে সেই কথাখিনি SIT কি ধৰণে চায় সেইও এটা যথেষ্ট গুৰুত্বপূৰ্ণ ধন্যবাদ বীৰেণজী ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আপুনি এই মুহূৰ্তৰ তথ্য আগবঢ়ালে আৰু আজিয়েই সুকন্যা দাস ধীৰাজ কুমাৰ জৈন হাজিৰ হোৱাৰ সম্ভাৱনা আছে ঠিক তেনেদৰে আমি জনাইছোঁ এইগৰাকী আকাশী দুৱৰা তেওঁকো চমন জাৰি কৰা হৈছে SIT হাজিৰ হোৱাৰ বাবে গতিকে আকাশী দুৱৰাক আজি গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে ইতিমধ্যে 3জনক গ্ৰেপ্তাৰ কৰা হৈছে 4জনক নিলম্বন কৰা হৈছে বাকীসকলৰ বিৰুদ্ধে পৰ্যায়ক্ৰমে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব তাৰ ইংগিত ইতিমধ্যেই দিয়া হৈছে আহিছো পৰৱৰ্তী খবৰলৈ বিৰোধী ঐক্যমঞ্চ অসমৰ ৰাজনৈতিক অভিৱৰ্তনত NDAৰ বিৰুদ্ধে ৰাজহুৱা কৰিবলগীয়া মহা অভিযোগনামাৰ খচৰা প্ৰকাশ আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ভোটাৰ ৰাইজক বিতৰণ কৰিবলগীয়া ঘোষণা পত্ৰৰ খচৰা প্ৰকাশ কৰে বিজেপি চৰকাৰৰ দিনত যিবোৰ বিষয় জনতাক প্ৰতিশ্ৰুতি দিয়াৰ সময়ত প্ৰতিশ্ৰুতি পালন কৰিব নোৱাৰিলে এই সমগ্ৰ বিষয়সমূহ প্ৰস্তুত কৰে বৰ্তমানৰ মিত্ৰজোঁট চৰকাৰৰ দুৰ্নীতি আৰু কেলেংকাৰীকে আদি কৰি বিভিন্ন বিষয় সাঙুৰি এই অভিযোগনামা প্ৰস্তুত কৰে ঘোষণা পত্ৰখন তৈয়াৰ কৰাৰ দায়িত্ব দিয়ে ৰিপুণ বৰাক আৰু মহা অভিযোগনামা তৈয়াৰ কৰাৰ দায়িত্ব ৰকিবুল হুছেইন আৰু অজিত কুমাৰ ভূঞাক দিয়া হয় আৰু এই খচৰা সন্দৰ্ভত বিতংকৈ আলোচনা হোৱাৰ পিছত আজি ঘোষণা পত্ৰ দাখিল কৰা হয় আৰু ৰাজনৈতিক অভিৱৰ্তন বিৰোধী ঐক্যমঞ্চৰ আজি দ্বিতীয় দিনৰ কাৰ্যসূচী আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে গৌতম কেইবাটাও কাৰ্যসূচী হাতত লৈছে কেইবাটাও তেওঁলোকৰ আজি কাৰ্যসূচী আছে সেই বিষয়ে আমি সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম বিশেষকৈ ঘোষণা পত্ৰক লৈ বিশেষ সিদ্ধান্ত হয় নিশ্চয়কৈ জয়ন্ত আমি পোনপটীয়াকৈ জানিব বিচাৰিম কিয়নো যি বিৰোধী ঐক্যমঞ্চৰ যি 15টা দলৰ যিসকল নেতা আৰু সেইসকলক লৈ কালি যিটো ঊৰ্ধতাৰ বৈঠক অনুষ্ঠিত হৈছিলে সেই সবিস্তাৰে আমি সেই কথা জনাইছোঁ নিজতীন অসম নেতা দৰ্শকসকলক আৰু আজি সেই 15টা ৰাজনৈতিক দলৰ বিৰোধী ঐক্যমঞ্চৰ কৰ্মীসকলক লৈ এখন বিশাল কৰ্মীসভা অনুষ্ঠিত হ'ব ডিব্ৰুগড়ৰ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত আৰু তাৰ পূৰ্বে এটা বিশাল ৰেলী উলিয়াব নগৰৰ মাজেৰে কংগ্ৰেছৰ বিষয়ববীয়া আছে মই জানিব বিচাৰিম যে আজি আপোনালোকৰ যিটো কাৰ্যসূচী আছে অলপ ক'ব নেকি কিখিনি কাৰ্যসূচী আছে আজিৰ দিনটোত নাই আমাৰ বিৰোধী ঐক্যমঞ্চৰ 15টা ৰাজনৈতিক দলৰ আজি দিনৰ ভাগত এখন ৰাজনৈতিক অভিৱৰ্তন অনুষ্ঠিত কৰা হৈছে আৰু সকলোৱে আমি এটা ৰেলীৰে সকলো দলৰ মানুহ একত্ৰিত হৈ চহৰৰ মাজেদি এটা ৰেলী উলিয়াই আমি ৰাজনৈতিক অভিৱৰ্তনস্থলীত উপস্থিত হৈ তাৰ পৰা সভাখন আৰম্ভ কৰা হ'ব হয় হয় আৰু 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 এখন আৰু এটা কথা আপোনাক মই জানিব বিচাৰিম যে আজি কেবিনেট বৈঠক অনুষ্ঠিত হ'ব তিনিচুকীয়াত আৰু আপোনালোকৰ ইয়াতে বিৰোধী ঐক্যমঞ্চৰ অভিৱৰ্তন অনুষ্ঠিত হৈছে দুটা একেলগতে হৈছে কিন্তু নাই আমি এটা কথা আপোনালোকে ক'বই লাগিব যে আমাৰ এই ৰাজনৈতিক অভিৱৰ্তনখন বহুত আগতীয়াকৈ পৰিকল্পনা কৰি থোৱা তাৰিখ লৈ থোৱা কিন্তু হঠাৎ এই অভিৱৰ্তনখনৰ লগত পেৰেলেলি চৰকাৰে বেলেগ ঠাইৰ পৰা আনি যে তিনিচুকীয়া জিলাত যে কেবিনেট অনুষ্ঠিত কৰিবলৈ লৈছে তাতেই
তেওঁলোকৰ যি মানে তেওঁলোকৰ যিটো ফোবিয়া মনত সোমাইছে ইয়াৰ যথেষ্ট প্ৰভাৱ আছে বুলি ধৰিছোঁ আৰু আমি ভাবিছোঁ যে এবাৰ এই ৰাজনৈতিক অভিৱৰ্তনে আমাক 2024 চনত যি লোকসভা আহি আছে এই লোকসভা নিৰ্বাচনত আমি বিজেপি পৰাভূত কৰাত সহায় কৰিব। আজি আপোনাৰ যিটো আপোনালোকৰ শোভাযাত্ৰা ওলাব তাত কিমান কৰ্মী থাকিব থকাৰ সম্ভাৱনা আছে আৰু কোন কোন নেতা উপস্থিত থাকিব? আমাৰ কংগ্ৰেছ দলৰ প্ৰায়সকল দলীয় শীৰ্ষ নেতাই ইয়াত উপস্থিত আছে আৰু যি দুই এক নাই তেখেতসকলেও বৰ্তমান আহি আছে, কালিৰ মিটিঙত নথকা সকলো আজি আহি আছে ইয়ালৈ আৰু প্ৰতিটো দলৰে অখিল গগৈ নাই কিন্তু অখিল তেখেত আজি হয়তো আজি আহি পাবহি, এই বিষয়ে ৰাজনৈতিক অভিৱৰ্তন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হুছেইনে, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দেৱব্ৰত শইকীয়াই, আমি সেই ভাষ্য আগবঢ়াই লওঁ। এতিয়া মোক এতিয়া আপুনি কোনোবাজনে সুধিছিল যে নিৰ্বাচনৰ পিছত হিমন্ত বিশ্ব শৰ্মা আৰু আগবালৰ কি হ'ব, থুৰতে হ'ল যে তেওঁলোকে হাপোতা হাপতি কৰি খোকাই কান্দিব দুজনে, যিজনৰ মিল তাতকৈ আৰু চৰ্ট উত্তৰ কি দিব কংগ্ৰেছৰ, সেইটো উত্তৰ কি দিব আপুনি কওকচোন? যিজন বদৰুদ্দিন আজমল ডাঙৰীয়াই জীৱ জন্তুৱে ভোট দিব বুলি কয় সেই মানুহজনৰ আপুনি কি উত্তৰ দিব? সেইজন আপোনাৰ মই ভাবোঁ যে তেওঁ ডিজাৰ্ভ নকৰে এইখিনি তেওঁৰ এম পি হোৱাৰ কাৰণে, যিখিনি ন্যূনতম অৰ্হতা লাগে সেই অৰ্হতা আজমল ডাঙৰীয়াৰ কথা বতৰাই আজি বহুতক কয় তেওঁ বহুতো শিক্ষা দীক্ষা দিছে, এইবিলাকেতো কয় যে শিক্ষা দীক্ষা কি আছে আমি যে, মই সেইকাৰণে ক'ব খুজিছোঁ যে আমাৰ যে এই এই আমাৰ যে পঞ্চায়তৰ মানুহসকলক যে বি এ পাছ কৰিব লাগে, এম এ পাছ কৰিব লাগে, হাই ছেকেণ্ডেৰী পাছ কৰিব লাগে, আমিও দেখুৱাব লাগে যে আমি মিনিমাম আমি গ্ৰেজুৱেট হ'লেহে এম এল এ হ'ব পাৰে। মই কৈছোঁ যে যিজন মানুহে এজনে কয় 11.5টা সমষ্টিত জিকিব, যিজন মুখ্যমন্ত্ৰীয়ে 11.5টা ভোটে মুখ্যমন্ত্ৰীয়ে ক'ব লাগে নেকি কওকচোন? কেইদিনমানৰ আগত ক'লে যে বিৰোধী 0-14টা সমষ্টিত আমি জিকিম, দুদিনমানত কৈছে যে নহয় নহয় 13টাত জিকিম, তাৰপিছত ক'লে 12টাত জিকিম, তাৰপিছত ক'লে 11.5টাত জিকিম, 11.5টা যিজন মুখ্যমন্ত্ৰীয়ে কয় সেই মুখ্যমন্ত্ৰীয়ে কি উত্তৰ দিব? তেওঁ 11.5টা সমষ্টি থাকে নেকি কওকচোন? যিটো তেওঁলোকে যিখিনি প্ৰতিশ্ৰুতি আছিল, উদাহৰণস্বৰূপে তেখেতসকলে খুব সম্ভৱ ডিব্ৰুগড়তে ব্ৰহ্মপুত্ৰ খনন কাৰ্য শুভাৰম্ভ কৰিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত, যিটো 960 কিলোমিটাৰ ব্ৰহ্মপুত্ৰ খননৰ উপৰিও দুয়োপাৰে এক্সপ্ৰেছ হাইৱেৰ কথা আছিল। ঠিক তেনেকৈ অসমৰ শিক্ষক বা শিক্ষা বিভাগৰ যি সমস্যা 45 দিনৰ ভিতৰত সমাধান কৰিম বুলি গোটেই অসমত নাচ গান কৰি কৰি তেখেতসকলে নিৰ্বাচনৰ সময়ত ৰাইজক অৱগত কৰিছিল। ঠিক তেনেকৈ আৰু বহুখিনি কথা আছে, এই উদাহৰণস্বৰূপে অসমৰ বিদেশী নাগৰিকৰ সমস্যাটো তেওঁলোকে দূৰ কৰিম বুলি কৈছিল যিটো কংগ্ৰেছে কৰা নাছিল। এই গোটেইবিলাকত বৰ্তমানলৈকে তেওঁলোকে কিমানখিনি কাম কৰিলে এই গোটেইবিলাকৰ তথ্যও আগন্তুক সময়ত প্ৰকাশ কৰা হ'ব আমাৰ বিৰোধী ঐক্যমঞ্চৰ ফালৰ পৰা। হয় গৌতম, দেখিবলৈ পোৱা হৈছে যে বিজেপিৰ যি প্ৰতিশ্ৰুতি মিছা প্ৰতিশ্ৰুতি বুলি কোৱা হৈছে, মিছা প্ৰতিশ্ৰুতিৰ তালিকা প্ৰস্তুত কৰিছে এন ডি এৰ বিৰুদ্ধে, মহা অভিযোগনামা প্ৰস্তুত কৰিছে বিৰোধীয়ে, গতিকে সেই কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে এই ৰাজনৈতিক অভিৱৰ্তনত। আপুনি জনাইছে যে অখিল গগৈ আজি উপস্থিত নাথাকে, কালি দেখিবলৈ পোৱা হৈছিল গৌৰৱ গগৈ সাংসদ প্ৰদ্যুৎ বৰদলৈ উপস্থিত নাছিল, আজি তেওঁলোক উপস্থিত থকাৰ কিমান সম্ভাৱনা? পোনপটীয়াকৈ জানিব বিচাৰিম যে কালি অখিল গগৈ উপস্থিত নাছিল, গৌৰৱ গগৈ নাছিল, প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া উপস্থিত নাছিল, আজি আপোনালোকৰ যিখন অভিৱৰ্তন হ'ব, যিখন কৰ্মী সভা হ'ব বা যিটো শোভাযাত্ৰা হ'ব, তাত তেওঁলোক উপস্থিত থকাৰ সম্ভাৱনা কিমান, আৰু যিখন আপোনালোকে অভিযোগ পত্ৰ উলিয়াইছে তাত কি আছে? দৰাচলতে অভিযোগ পত্ৰখনৰ সন্দৰ্ভত আমাৰ দলীয় শিক্ষণ নেতৃত্বই আচলতে ভালদৰে সময়ত তেখেতসকলে প্ৰকাশ কৰিম বুলি কৈছে, কিন্তু চৰকাৰৰ ভ্ৰষ্টাচাৰৰ বিষয়ে যথেষ্টখিনি কথা তাত আছে বুলি আপোনাক মই থোৰতে ক'ব পাৰোঁ, তাতকৈ বেছি ক'বলৈ মই অকণমান নপাৰোঁ। আৰু দ্বিতীয় কথাটো হ'ল যে যিসকল আমাৰ মিত্ৰজোঁটৰ যিসকল আমাৰ নেতা আছে আৰু আমাৰ দলীয় নেতা, তেখেতসকলে বিভিন্ন কাৰণত আগৰ কিছুমান প্ৰায়ৰ এংগেজমেণ্টৰ কাৰণে তেখেতসকলে হেৰি কৰিব পৰা নাই, কিন্তু তেওঁলোকসকলৰ যোগ্য প্ৰতিনিধি ইয়ালৈ পঠিয়াইছে আৰু সভাখনত তেখেতসকলে খালি অংশগ্ৰহণ। গৌতম, ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত। ৰাজনৈতিক অভিৱৰ্তনেৰে 24ৰ ৰণশালী প্ৰস্তুত কৰিছে কংগ্ৰেছকে ধৰি 15টাকৈ বিৰোধী দলে। বিজেপিক প্ৰতিহত কৰিবৰ বাবে অসমৰ 14খন আসনত কেনেদৰে নিৰ্বাচনী ৰণত নামিব তাৰ কূটকৌশল ৰচনা কৰিছে বিৰোধী ঐক্যবদ্ধই। গোটেই অসমৰ ৰাইজৰ মানে ইণ্ডিয়া এলায়েন্স চৰকাৰ দিল্লীত হোৱাৰ পিছত
আমি অসমৰ ইণ্ডিয়া এলায়েন্স দলে আমি অসমৰ সকলো ৰাইজৰ স্বাৰ্থ সুৰক্ষিত কৰিবৰ বাবে সকলো আশা আকাংক্ষা পূৰণ কৰিবৰ বাবে অসমৰ সামগ্ৰিক বিকাশ কৰিবৰ বাবে যিখিনি আমি অসমৰ যিখিনি আমাৰ ঘোষণা পত্ৰ সেই গোটেইখিনি তাত সন্নিৱিষ্ট থাকিব, অৰ্থাৎ সকলো মানুহক চুই যাব, কোনো মানুহ বাদ নপৰে। সমগ্ৰ অসমৰ ৰাইজক আমি অৱগত কৰিছিলোঁ যে যি ঘোষণা পত্ৰ আৰু যি মহা অভিযোগনামা সেই সম্পৰ্কত আমি চূড়ান্ত ৰূপৰেখা আমি তৈয়াৰ কৰিম বা আমি অসমৰ ৰাইজলৈ আধাৰটো আগবঢ়াই দিম। আমি দেখিছোঁ যে আমাৰ দুখন কমিটি হৈছিল, কমিটি হোৱাৰ পিছত তেখেতসকলে সেই বিষয়ত সকলো ধৰণৰ পুংখানুপুংখভাৱে পৰীক্ষা নিৰীক্ষা কৰি বিষয়বোৰ উত্থাপন কৰাৰ পাছত আৰু বহু ধৰণৰ পৰামৰ্শ, কাৰণ দুৰ্নীতি ভ্ৰষ্টাচাৰৰ কোনো অৱসান নাই, অনীতি অপশাসনৰো তেওঁলোকৰ কোনো ধৰণৰ সীমাবদ্ধতা নাই, এনেকুৱা এটা পৰ্যায়লৈকে মূল্যবৃদ্ধি, জাতিটোক ঠগ প্ৰবঞ্চনা বিশ্বাসঘাতকতা কৰিছে যে আৰু বহু বিষয় সন্নিৱিষ্ট কৰিব লগা আছে। আমি মহা অভিযোগ যি আনিছিলোঁ এইখন আপোনালোকৰ আগত আগবঢ়াই দিছোঁ, ইয়াৰ আধাৰটো আজি আমাক সভাপতি সাধাৰণ সম্পাদকৰ হাতত তেখেতসকলে অৰ্পণ কৰিছে। দুয়োখন কমিটিয়ে মহা অভিযোগ আৰু তাৰ লগে লগে যি ঘোষণা পত্ৰ দুয়োখন আমাক অৰ্পণ কৰিছে, কিন্তু যিহেতু বিষয় আৰু বহুত আছে, বিভিন্ন দুৰ্নীতিৰ বিষয় আছে, আৰু বহু বিষয় সন্নিৱিষ্ট হ'বৰ কাৰণে আমি আৰু কিছু সময় লৈছোঁ, যিখন চূড়ান্ত হ'ব, যিখন অসমৰ ৰাইজৰ আগলৈ আমি আগবঢ়াই দিম। কিন্তু তথাপিও আজি আধাৰ যিহেতু তৈয়াৰ হ'ল, আমাৰ হাতত আমি অৰ্পণ কৰিলোঁ, আমি গ্ৰহণ কৰিছোঁ, এইটো এই বিষয়টো আপোনালোকৰ আগত অৱগত কৰিলোঁ আৰু পৰৱৰ্তী দিনসমূহত এই বিষয়সমূহ অধিক স্পষ্ট আৰু শক্তিশালী ৰূপত ৰাইজৰ মাজলৈ আগবঢ়াই দিম। ভাৰতৰ গৌৰৱ।